পিতৃ মোক ডাঙৰ দীঘল কৰিছে বেমাৰৰ পাছত। আৰু কি অভিযোগৰ কথা কলে কৈছে যে পিতৃক বিভিন্ন সময়ত যাৰ দেউতাক দুদিন নাই আৰু কৈছে যে জি কৈছে গল মোক দেশটো দিয়ক নামটো কওক নামটো কওক দীপেন বৰুৱা। মই এতিয়া দীপেন বৰুৱাৰ লগত আগাগি ঘৰ বলক আজিলৈকে মই শুনা নাই। মই এখন ঘৰতে ডাঙৰ হোৱা আজিলৈকে শুনা নাই, কাৰণ ৰমেন বৰুৱা ঠুকটাক দোকান নাথাকে, চব ঘৰতে থাকে। এইটো একো ডাঙৰ বস্তু নহয়, এইটো সৰু সুৰা লাগিব কিবা লাগিব। মই নাজানো আপোনালোকে কিহৰ কাৰণে ইমান কৰিব লগা হৈছে। আপোনালোকে প্ৰশ্ন যে সুধিছে দীপেন বৰাই মোক কোৱা নাই, দীপেন বৰাই মোৰ খুৰা, কোনে কৈছে মই নাজানো। আমি পিছফালে যাওঁ, মোৰ খুৰাৰ লগত আগাগি কৰোঁ, আমি তাতে কথা পাতিম। তেখেতেও কৈছে যে হয় মই শুনা নাই, মই শুনা নাই শুনিছো, আমাৰ আগত কৈছে। দ্যাটছ ইয়ৰ প্ৰব্লেম না, সেইটো কোনো সংঘাত নাই, সেইটো তেওঁলোকৰ মাজৰ কথা। কিন্তু সেইটো মই পাব্লিকত এই বাৰান্দাত কেনেকৈ আহিছে নাজানো। দীপেন বৰাই কৈছে এইটো তেওঁ ভেৰিফাই কৰক, দীপেন বৰাই ভেৰিফাই কৰক, ময়ো গৈ আছো।